নমস্কাৰ বন্ধুসকল মই শংকৰে মই মোৰ চেনেলক সকলোকে স্বাগতম জনাইছোঁ বন্ধুসকল আজি অসম জলসিঞ্চন বিভাগৰ ছেকশ্যন এচিষ্টেণ্টৰ যি শেহতীয়া আপডেট আছে বন্ধুসকল আমি সকলোৱে গম পাওঁ যে অলপ আগত কিছু সময় আগতে যিহেতু হাই কৰ্টৰ ফালৰ পৰা কিছুমান আপডেট আহিছে সেই পৰীক্ষাটোৰ সংক্ৰান্তত লৈ বন্ধুসকল মই আজি এইটো ভিডিঅ'ত অতি সহজ ভাষাত আপোনালোকক মই বুজাবলৈ চেষ্টা কৰিম যদি মোৰ ভিডিঅ'ত কোনোবা পোনপ্ৰথমবাৰৰ বাবে কাৰণে আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকনটো প্ৰেছ কৰি দিব যেতিয়া মই এনেকুৱা ধৰণৰ সুন্দৰ সুন্দৰ খবৰ দিবলৈ চেষ্টা কৰোঁ আপোনালোকে সকলোতকৈ আগত পাব যাইকি নহওক আজিৰ ভিডিঅ' আৰম্ভ কৰোঁ বন্ধুসকল এইটো ভিডিঅ' শেষত এটা মই মষ্ট ইম্পৰ্টেণ্ট প্ৰশ্ন লৈ আহিছোঁ যিটো প্ৰশ্ন নেকি চাব ইনস্পেক্টৰ কাৰণে বহুতো গুৰুত্বপূৰ্ণ হয় বন্ধুসকল এইবাৰ পৰীক্ষাত হাণ্ড্ৰেড পাৰ্চেণ্ট আহিব আৰু যিখন কুৱেশ্যন পেপাৰ লিক হৈছিলে তাতো এনেকুৱা ধৰণৰ আহিছিলে আৰু অনাগত দিনতো এনেকুৱা ধৰণৰ আহিব যাই কি নহওক আহক আমি ষ্টাৰ্ট কৰোঁ বন্ধুসকল আমি সকলোৱে গম পাওঁ যে যি অসম জলসিঞ্চন বিভাগৰ ছেকশ্যন এচিষ্টেণ্টৰ যি থ্ৰী হাণ্ড্ৰেড নাইণ্টি ছেভেনটা পদৰ যি হাইক'ৰ্ট চলি আছে বন্ধুসকল সেই হাইক'ৰ্টৰ হাইক'ৰ্ট হোৱাৰ পাছতে যিহেতু ফলাফলৰ সম্পৰ্কটো অতি দীঘলীয়া হৈ গ'ল বন্ধুসকল যিহেতু অলপ আগত কিছুমান আপডেট আহিছে মই আপোনালোকক সকলোবোৰ নজনাওঁ যিহেতু সকলোবোৰ ক'লে মানে ভিডিঅ'টো অতি দীঘল হৈ যায় সেইকাৰণে মই যিবোৰ গুৰুত্বপূৰ্ণ কথা হয় ইম্পৰ্টেণ্ট কথা আছে সেইখিনিয়ে আপোনালোকক মই ক'বলৈ চেষ্টা কৰিছোঁ বন্ধুসকল যিহেতু সেই কোম্পানীটো এটা ব্লেক লিষ্টেড কোম্পানী বুলি কৈছিলে যদিহে সঁচাকৈ এটা ব্লেক লিষ্টেড কোম্পানী হয় তেনেহ'লে কিদৰে পৰীক্ষা পাতিব বুলি আমাৰ অসমত তেওঁলোকে যিহেতু কৈছিলে সেইকাৰণে হাই কৰ্টে আজি প্ৰায় স্পষ্ট ভাষাত তেওঁলোকে ক্লিয়াৰ কৰি দিছে যে হাইক'ৰ্টৰ ফালৰ পৰা তেওঁলোকে কৈছে যে অকল উত্তৰ প্ৰদেশতে সেইটো এটা ব্লেক লিষ্টেড কোম্পানী বাকী অন্য কোনো ৰাজ্যত যে পৰীক্ষা পাতিব নোৱাৰে সেইটো নহয় তেওঁলোকে এইটো এটা কথা আজি স্পষ্ট কৰিলে যে অকল উত্তৰ পদক্ষে এপটেক নামৰ কোম্পানীটোৱে পৰীক্ষা পাতিব নোৱাৰিব আৰু বন্ধুসকল দুই নম্বৰ কথাটো হ'ল আমি এতিয়া সকলোৱে গম পাওঁ যে এতিয়া কি হৈ আছে এতিয়া আমাৰ অসমত বৰ্তমান সময়ত বহুতো ইলিগেলবোৰ ধৰি আছে আমি সকলোৱে গম পাওঁ যে প্ৰথমতে অসম পুলিচৰ ছাব ইনস্পেক্টৰৰ কথা কওঁ তাতো বহুতো কুৱেশ্যন পেপাৰ লিক হৈছিলে তাৰ পাছতে যিহেতু এ বি ইউ বি বহুতো ইলিগেল হৈছে বুলি সম্পূৰ্ণ যি ৰা ৰানিং চলি আছিলে সেই ৰানিংটো বন্ধ কৰি দিলে বন্ধুসকল তেওঁলোকে মই এইটো কথা এইটো কাৰণে কৈছোঁ যিহেতু সেই পৰীক্ষাটো যিহেতু ছেকশ্যন এচিষ্টেণ্টত যি থ্ৰী হাণ্ড্ৰেড নাইণ্টি চেভেন এটা পৰীক্ষা হৈ গ'ল সেই পৰীক্ষাটো বহুতো ইলিগেল হৈছিলোঁ বুলি তেওঁলোকে কৈছিলে বন্ধুসকল তেওঁলোকক এতিয়া অলপ টাইম মানে অলপ সময় দিয়া হৈছে যদিহে সেই পৰীক্ষাটোত অসম জলসিঞ্চন বিভাগৰ ছেকশ্যন এচিছটেন থ্ৰী হাণ্ড্ৰেড নাইণ্টি ছেভেনতাতো বহুতো ইলিগেল হৈছিলে বুলি কৈছিলে তেওঁলোকক প্ৰমাণ সহকাৰে কি কি ইলিগেল হৈছিলে মানে তেওঁলোকক দাখিল কৰিবৰ কাৰণে আহ্বান জনাইছে সেইকাৰণে তেওঁলোকক কিছু সময় দিয়া হৈছে বন্ধুসকল এয়াই আছিলে আজিৰ আপডেট বন্ধুসকল আৰু কিছুমান আপডেট আছে মই সেইখিনি মই পাৰিলে বেলেগ এটা ভিডিঅ'ত লৈ আহিম কিয়নো এইটো ভিডিঅ' বহুতো দীঘল হৈ যাব যাই কি নহওক আজিৰ প্ৰশ্নটো চাই লওঁ বন্ধুসকল আজিৰ প্ৰশ্নটো মষ্ট ইম্পৰ্টেণ্ট হয় এনেকুৱা প্ৰশ্ন চাব ইনপেক্টৰ বাৰম্বাৰ আহি আছে আৰু ভৱিষ্যতলৈ আহিব যিহেতু চিলেবাছৰ অন্তৰ্ভুক্ত হয় বন্ধুসকল টুৱেণ্টি ফ'ৰ ইজ টু ছিক্স ইকুৱেল টু ফিফটি ওৱান ইজ টু অপশ্যন চাৰিটা আছে অপশ্যন এ চেভেন অপশ্যন বি নাইন অপশ্যন চি ছিক্স অপশ্যন ডি থ্ৰী ম'ষ্ট ইম্পৰ্টেণ্ট বন্ধুসকল দুই আৰু চাৰি কি কৰিলে ছয় পাম ঠিক তেনেকৈ ফিফটি ওৱানক কি কৰিলে অপশ্যন চাৰিটা পাওঁ পাম বন্ধুসকল আমি চৌবিছক পূৰণ হৰণ যোগ বিয়োগ কৰিলেও আমি ছয় কেতিয়াও নাপাওঁ বা ফিফটি ওৱানক বুৰণ হৰণ বিয়োগ কৰিলেও আমি কেতিয়াও অপশ্যন চাৰিলে নাপাওঁ বন্ধুসকল এটা ম'ষ্ট ইম্পৰ্টেণ্ট অতি সুন্দৰ লজিক সোমাইছে সকলোৱে কমেণ্ট কৰিব নাপাওঁহি বাৰু বন্ধুসকল যাই কি নহওক মই লজিকটো কৈ দিছোঁ বন্ধুসকল চৌবিছটো চৌবিছটো কি কেইটা সংখ্যাৰে চৌবিছ হৈছে দুই আৰু ছাব্বিছ ঠিক সেইদৰে ফিফটি ওৱান ফিফটি ওৱানটো কি সংখ্যাৰে ফিফটি ওৱান পাঁচ আৰু এক বন্ধুসকল চৌবিছ যদি সংখ্যা দুটা দুই আৰু চাৰি দুই আৰু চাৰিক যদি আমি যোগ কৰি দিওঁ কিমান ছয় পাম ঠিক সেইদৰে ফিফটি ওৱানক বন্ধুসকল মাজত যদি আমি যোগ কৰি দিওঁ অপশ্যন এ চেভেন অপশ্যন বি নাইন অপচন চি ছিক্স অপশ্যন বি থ্ৰী মষ্ট ইম্পৰ্টেণ্ট প্ৰশ্ন সকলোৱে কমেণ্ট কৰিব নাপাহৰিব আজিলৈ ইমানে ধন্যবাদ